সতী প্ৰভু কিয় তুমি অকাৰণে হলা উপস্থিত? প্ৰভু অকাৰণে অহাৰ বাবে হ'ল যদি ধ্যান সংগত হ'ব, সৰ্বতো প্ৰাৰ্থনা কৰিব অবনে সতীয়ে। সতী নকৰা আক্ষেপ সতী। প্ৰভু দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল। নাজানো সতী কিয় আজি মন মোৰ হৈছে চঞ্চল। কোনোবাই কৈ যেন সুদূৰৰ পৰাই এৰি যাব সতী মোৰ বহু দূৰ দূৰলৈ। নকৰিব অনেক কল্পনা, চিৰতে জন্মান্তৰে আপোনাৰে সেবিম চৰণ। দিয়ক প্ৰভু এই আশীৰ্বাদ। সহজানন্দ হৰি স্বৰূপানন্দ হৃদয়ানন্দ হৰি পৰমানন্দ গোপাল গোবিন্দ রাম মাধব ভকত জনর তুমি বান্ধব। নারায়ণ নারায়ণ। আহক দেৱৰ্ষি, আজিও কি পুণ্য বলে দেখা পালো তপ যুগল চৰণ। কওকচোন দেৱৰ্ষি, জগতৰ কুশল বাতৰি। দেৱী দেৱৰ্ষি কথৈপন তাৰণা হেতু ভ্ৰমি ত্ৰিভুৱন আহি পালো কৈলাসী ঘৰ। দেৱৰ্ষি ত্ৰিভুৱন ভ্ৰমণৰ বাসনা আকস্মাতে জাগিল কি কাৰণ? দেৱী দেৱৰ্ষি যেনেকৈ প্ৰভু নাৰায়ণে কথৈপৰ তাৰণাৰ বাবে ভিন্ন সময়ত ভিন্ন ৰূপত হয় অৱতাৰ, আৰু ময়ো তেনেকৈ পৰৰ যজ্ঞৰ নিমন্ত্ৰণৰ দায়িত্ব লৈ ভ্ৰমিতি ভুৱন আহি পাইছো কৈলাসী। দেৱৰ্ষি কোনে নে মহাযজ্ঞ কৰে আয়োজন, ত্ৰিভুৱন কৰে নিমন্ত্ৰণ? নুসুধিবা নাম সিজনাৰ, দেৱৰ্ষি মাত্ৰ কৈলাসৰ বাদে সকলোকে কৰিছে নিমন্ত্ৰণ। কি ক'লে দেৱৰ্ষি? কৈলাসৰ বাদে সকলোকে কৰিছে নিমন্ত্ৰণ। একমাত্ৰ কৈলাস কৈলাসবাসী। কওকচোন দেৱৰ্ষি নকৰি সংকোচ, কোন সেই মহাকীৰ্তিমান? কিবাহেতু কৈলাস বঞ্চিত? দেৱী দেৱৰ্ষি নুসুধিবা নাম সিজনাৰ, আৰু নাম শুনি তুমি নাপাবা সন্তোষ। নহয় দেৱৰ্ষি, কওকচোন যজ্ঞ কৰ্তা কোন তেওঁ? সুধিছা যেতিয়া অৱশ্যেতো মই ক'বই লাগিব। কওক দেৱৰ্ষি। শুনা তেন্তে, যজ্ঞ কৰ্তা তব পিতৃ দক্ষ প্ৰজাপতি। নাই! এনে মহাযজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে, তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে। কিয় বাৰু এনেদৰে অৱহেলা কৰি নিজৰ কন্যাক অপমান কৰিলে? এনেহে দেৱতাক মোৰ নহয় চৰণত ধৰি মই পূজাম পিতৃক। প্ৰভু দিয়ক আদেশ, যাওঁ মই পিতৃহে নকৰি পলম। অসম্ভৱ সতী, বিনা নিমন্ত্ৰণে কদাপি যাব নোৱাৰিবা তুমি পিতৃৰ গৃহে। প্ৰভু পিতৃগৃহে কইনা যাব পাৰে বিনা নিমন্ত্ৰণে? সতী নোহে তাত কোনো অপৰাধ। সতী প্ৰভু নাৰায়ণ নাৰায়ণ। সতী শংকৰৰ এই গৃহ কন্দলৰ মাজত আমি ভাগ ল'ব নোৱাৰিম। আমি এবে মাগিছো বিদায়। সতী নহবা চঞ্চলা সতী সামান্য কথাতে
নাই মোৰ কোনো স্পৃহা বিষয় ভাৱনা, প্ৰভু নাই মোৰ কোনো মান অপমান, প্ৰভু মিছাতে নকৰা আক্ষেপ, প্ৰভু কৈলাসৰ গিৰিমাল্লিকাই নালাগে, প্ৰভু নালাগে বিচাৰি যাব ৰাজ অট্টালিকা। প্ৰভু পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰ, নহয় প্ৰভু পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰ, প্ৰভু যিদিনাই পৰমাল্য কৰিলা অৰ্পণ, প্ৰভু সিদিনাৰেই পৰাই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকিছা তুমি কৈলাসৰ শুভ্ৰ শিখৰ। সতী প্ৰভু যোৱা যদি বিনা নিমন্ত্ৰণে পিতৃৰ গৃহে, প্ৰভু কোনে বাৰু সম্ভাষণ যাচিব তোমাক? প্ৰভু আৰু আৰু জানি শুনি শিৱনিন্দা শুনিবলৈ কৰিছা যেতিয়া ইমান হেঁপাহ, যোৱা তুমি, প্ৰভু যোৱা তুমি, নাই তাত মোৰ অলপ আক্ষেপ। ভুল তুমি নুবুজি পাব। স্বামীৰ নিন্দা শুনি তৃপ্তি লাভ লবিবৰ হেতু কদাচিৎ নাযায় সতী পিতৃকে হলৈ। হ'ব পাৰে প্ৰভু, হ'ব পাৰে পিতৃ মোৰ অতি দাম্ভিক, অতি অত্যাচাৰী। তথাপিও প্ৰভু এবাৰ চেষ্টা কৰি চাওচোন বুজাই, কিজানিব আনিব পাৰো যে অসমলৈ ঘূৰাই। আৰু যদি ব্যৰ্থ হয় তোমাৰ সেই চেষ্টা, তেতিয়া কি কৰিবা সতী? তেতিয়া ধ্বংস হ'ব সমুলঞ্চী শিৱৰ নিন্দা কৰি। সতী ধ্বংস হ'ব দক্ষ প্ৰজাপুৰী চিৰকাললৈ। সতী আৰু প্ৰভু পিতৃ মুখে যদি শুনো স্বামীৰ নিন্দা, তেতিয়া সতীও দিব নাস্তিক সত্য। সতী সেই কথা মই সকলো পাৰিছো বুজিব, আৰু সেইবাবেই আৰু সেইবাবেই তোমাক মই বাৰে বাৰে কৰিছো বাৰণ। সতী নেযোৱা যদি তুমি পিতৃৰ গৃহে, নেযোৱা যদি তুমি পিতৃৰ গৃহে, শিৱনিন্দা তোমাৰ নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন তুমি, দৰিদ্ৰৰ মহাৰত্ন তুমি, থাকা মোৰ বুকুৰ মাজতে সোমাই, থাকা মোৰ বুকুৰ মাজতে সোমাই। তোমাৰ এই অভিনৱ স্পৰ্শে আজি সময়ে সোণৰ কৈলাসৰ সতী যোৱা যদি তুমি চিৰদিনলৈ কাকেনো মাতিম মই, কাকেনো মাতিম মই, সতী বুঢ়ী। নাই সতী, নালাগে যাব তুমি পিতৃৰ গৃহে, নালাগে সতী, নালাগে সতী, নালাগে সতী, নালাগে সতী, নালাগে যাব তুমি পিতৃৰ গৃহে। আজীবন থাকা মোৰ বুকুৰ মাজতে সোমাই। নালাগে সতী, নালাগে
নালাগে ক্ষতি, নালাগে, নালাগে ক্ষতি, নালাগে। তার ভাবে বিশ্বই যদি করে হাহাকার, ব্রহ্মা বিষ্ণু যদি হই প্রতিদ্বন্দ্বী মোর, তাকে মই রথিম নিশ্চয়। কনক কোমল পাহি গতিমূল রাখিম যতনে মই যথাত ঘুমাই। প্ৰভু, সামান্য সতীৰ কাৰণে আপুনি সিহঁতক ইমানৰে দিব বিসৰ্জন। অখণ্ড বিধিৰ বিধান নিউঠি আজি দিছে মুক্তি। যাবই লাগিব মই পিতৃকে হলে আৱশ্যক আপোনাৰ এই অভাগী সতীয়ে হাঁহি নিস্তানি দিব বিসৰ্জন। হাঁহি নিস্তানি দিব বিসৰ্জন। সঁচাকৈ তেন্তে আজি মই প্ৰভু, কান্দিব লাগিব। নালাগে প্ৰভু। সঁচাকৈ তেন্তে আজি মই কান্দিব লাগিব। হলে ফুলে জাতিষ্কাৰ এই কৈলাস শিখৰ, মুহূৰ্ততে শ্মশানত হব পৰিণত। প্ৰলয়ৰ ৰুদ্ৰ ৰূপ ধৰি শ্মশান কপাই নাচিব লাগিব আজি পগলা শংকৰে, নাচিব লাগিব আজি পগলা শংকৰে, নাচিব লাগিব আজি পগলা শংকৰে। কিন্তু ক্ষতি ই যে অতি ভয়ঙ্কর হব। ক্ষতি ই যে অতি ভয়ঙ্কর হব। সেইহেতু মোৰ কল্যাণী গোসানী কিবা দৰে এই নিক্ষীণ শিৱৰ বাবে জাপ দিবা তুমি নগণ্য যজ্ঞত। শুনা সতী, যাগ যজ্ঞ অৰ্চনা বন্দনা মোক একোৱেই নালাগে। লাগে মতো অন্তৰৰ নিৰ্মল ভক্তি। শুনা সতী, এটি বাণী তোমাৰ প্ৰতি। পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ হয় এটি পলকতে। শুদ্ধ মনে শুদ্ধ চিত্তে যদি ভজ নারায়ণক অন্তৰৰ অভয় পদত, পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ হয় এটি পলকতে। জন্মান্তরে আপনারে সেবিম চরণ। হব পাৰে প্ৰভু, হব পাৰে মোৰ দেহা ৰূপান্তৰ। তথাপিতো প্ৰভু, মোৰ আত্মা আপোনাকে লৈ আঁতৰাই দিয়া প্ৰভু মায়াৰ কলি। সামান্য গৃহস্থে আপুনি নহয় তথাপি এই বিশাল বিশ্বৰ আপুনি নিজে অধিকাৰী প্ৰভু। এই বিশাল বিশ্বৰ আপুনি নিজে অধিকাৰী। এই বিশাল বিশ্বৰ মই অধিকাৰী। প্ৰভু, এই বিশাল বিশ্বৰ মই অধিকাৰী।
ধন্য সতী, প্ৰভু সতীৰ সতীত্ব গুণে পোহৰাই দিলে আজি জ্ঞান চক্ষু মোৰ। প্ৰভু মায়াৰ পাশত আবদ্ধ হৈ এই মহান শংকৰে বাৰে বাৰে তোমাক কৰিছিল বাৰণ। প্ৰভু সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। প্ৰভু সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল। নাই প্ৰভু প্ৰভু ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল। শান্ত হওক, প্ৰভু ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল। ৰুদ্ৰৰূপ ধৰিবৰ সময় হ'ল। নন্দী! ভেংগী! সতী যাব পিতৃগৃহে। তোমালোকো চাব লাগিব সতীৰ লগত। প্ৰভু মোক কৰিব ক্ষমা। যাব সময়ত পাথৰ সম্বল চৰণৰ দোলা প্ৰভু দিয়ক জ্যোতিবাদ। সতী এয়াকে পালে আৰু মোক একোকে নালাগে। এয়া হ'ব মোৰ জন্মে জন্মান্তৰে হীৰৰ মুখত। সতী এয়া হ'ব মোৰ জন্মে জন্মান্তৰে হীৰৰ মুখত।
ক্ষতি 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 গুছি গলে ও প্রাণ পিয়া কেনে কই থাকি কইলা অমান্য করিবুর আদেশ অমান্য করিবুর আদেশ ঘুষি গলা ঘুষি গলা ঘুষি গলা তুমি পিতৃর গৃহে এতিয়া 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 কাকনো মাতিম মই কাকনো মাতিম মই সতী সতী বুলি সতী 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 দুর্বল মনমোর হইছে চঞ্চল ঘটিব যেন কিবা ঘোর মঙ্গল ঘটি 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 হেমন তই তই স্থিৰ তই তই স্থিৰ তই তই স্থিৰ সতী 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 সতী